शानीवार वारा फेमस क्यों शानीवार वारा पेशवा सबर घाटी आसे और औरंगजेबर एटा बहुत नटी पॉलिसी एटा आसिले अकले ट्रेवल करी मजाय बेले सो आज मोर सेकेंड डे पुणे 19 January 2020 सो ये रातिपुवा उठिल अपना अलग मोर सराउंडिंग देखा दूँ मैं एकदम टॉप फ्लोर आसो मोर होटल तो नाम हल जगलार्स बैकपैक बोली जो अपना कोरेगांव पार्क ऊर आसे सो हाईवे किनारते सो यू मोर सराउंडिंग है सो एने खूब धुनिया के टॉप फ्लोर तो मेन्टेन कर रखी से खूब बढ़िया इंटेरियर बो सब ऊपर टॉप फ्लोर से ये सब खूब धुनिया मैंने बढ़िया लगे खाली राति जैम एट তাতে অলপ মৌ গান গাইছোঁ ভাল লাগিছে অলপ বহুদিন মূৰৰ পাছত চলো চিঙি প্লাছ লগত আদাৰ হোষ্টেলাৰ যিমান আছে চবেও এটা বঢ়িয়া এটা ক্ৰাউড এটা জইন হৈছিলে আৰু এইটো বহুত বঢ়িয়া জেগা আৰু নেক্সট মই আপোনাক মোৰ আজিৰ প্লেনিংটোৰ কথা কওঁ চ' আজি মই পুনেৰ উইদিন 20 কিলোমিটাৰ ৰেডিয়াছত মই অলপ ফুৰা প্লেন আছে হৈ থাকিব ধুনীয়াকৈ গৈ আছে এতিয়া এটলিষ্ট ভাল এটা চাৰাউণ্ডিং আছে চব বঢ়িয়া মানুহ ইয়াতে বাকী মই আপোনাক ধুনীয়াকৈ জনাই থাকিম এতিয়াখন এইখিনি শনিবার বারা ফাইনালি আহি পালো বহুত খোজকাড়িবলগা হল মানে ভাবিল অলপ পুনে শহরখন চাইলো আর ঘুরো অলপ খোজকাড়ি খোজকাড়ি ভাবিল শনিবার অলপ খোজকাড়িয়ে দিও আজি সব খোজকাড়ি দিল অলপ ভরিটা বিষাইছে বা জোশ পুরা আছে ফুরিম বলে আহি গৈছো তামাম লাগি আছে আপনার মই এতিয়া ভিতরখিনি লাহেকে খাম প্রথমতে মই কেটামান কথা কই লো যে শনিবার বারা ফেমাস কিয় শনিবার বারা পেশওয়া সবর ঘাটি আছে ঘাটি মানে ইংলিশত ইয়াক তোমাক আবর অফ দ্য পেশওয়াস বলি কয় মানে তোমার বহুত ডাঙর ডাঙর পেশওয়াস পেশওয়াস আর লাইক দ্য প্রাইম মিনিস্টার্স অফ দ্য মারাঠা এম্পায়ার সো মারাঠা সবর নিজের রজাও আছে প্লাস পেশওয়া সবর আছে সো পেশওয়া সবে নিজের কারণে একটা কিলা একটা ফর্টিফিকেশন করে লৈছে এই সব পুরো কমপ্লিটলি এটা মই বাহিরের পর আপনার দেখাই আছো কমপ্লিটলি ফর্টিফিকেশন করা আছে সো তেওঁলোকে এইটো ধুনীয়াকৈ একদম ষ্ট্ৰং পাথৰ দি মানে বিটুমান জিপচাম কি বা ইউজ কৰিছিল মই ধৰিব পৰা নাই বাট বহুত ষ্ট্ৰং ফৰ্ট হয় সো এইটো চাওক আপুনি প্লাছ মোৰ যদি বেক চাইডে চাই ইণ্ডিয়া ফ্লেগটো দেখা পাব সো এই ইণ্ডিয়া ফ্লেগখনো আছে ইয়াতে প্লাছ ছত্ৰপতি শিৱাজী মহাৰাজ যেন লাগিছে সেইটো মানে বাজিৰাও হয় কোনজন হয় মই এইটো নাজানো লগত সৰু সুৰা এটা মন্দিৰো আছে বাট বঢ়িয়া লাগি আছে এতিয়া চ' মই আপোনাক এতিয়া এণ্ট্ৰেঞ্চৰ ওচৰত লৈ যাওঁ এইটো লোহাৰ গেট দেখিছে জুমবোৰ লাগি আছে মানে এই জুমবোৰ লগাৰো তাতে এটা কাহিনী আছে কাৰণ আগতে মানুহে যুদ্ধত হাতী ইউজ কৰিছিলে এলিফেণ্টছ চ' এই এলিফেণ্টছৰ পৰা এই যুদ্ধবোৰক হাতীবোৰক ৰখাবৰ কাৰণে এইবিলাক জুমবোৰ লগোৱা গৈছে প্লাছ এইটো এণ্টায়াৰ ফুল্লি ফৰ্টিফিকেশ্যন গ্ৰেণ্ড দৰৱাজা খুব বঢ়িয়াকৈ বনাইছে প্লাছ যদি মই আপোনাক আৰু অলপ দূৰৰ পৰা দেখাওঁ চ' এইটো এনেকুৱা কৰি দৰ্জাখন দেখা পাব বহুত ডাঙৰ দৰ্জা চ' এইটোতো মেইন এণ্ট্ৰেঞ্চ হল হয় ইয়াতে হিন্দীত খুব ধুনীয়াকৈ শনিবাৰ ৱাৰা বুলি লিখা আছে চ' আহক এতিয়া মই আপোনাক ভিতৰখিনি দেখাওঁ প্লাছ বহুত বঢ়িয়া লাগিব কাৰণ বহুতখিনি মই আপোনালোকক ক'ম ইয়াৰ বিষয়ে কেনেকুৱা কেনেকুৱা পেশ্বাজবোৰ আছিলে সিহঁতৰ লাইফষ্টাইল কেনেকুৱা আছিলে প্লাছ মোনাক্সবোৰ কেনেকুৱা আছিলে প্লাছ এইখন পেশ্বৱা এইটোৱে ইমান ষ্ট্ৰংকৈ পেশ্বৱা চবেই ইয়াতেই কিয় ৰুল কৰিলে নহ'লে আৰু বহুত পেশ্বৱা চবৰ কাৰণে মানে বেলেগ বেলেগ ফৰ্টছো আছে চ' মই এতিয়া টিকেটটো লৈ লওঁ প্লাছ তাৰপিছত মই আপোনাক ইণ্টেৰিয়াৰখিনি দেখাম ধুনীয়াকৈ টকেন তেওঁলোকে দিয়ে চ' ময়ো এটা টকেন পাইছোঁ চ' এই টকেনটো দি কিনে এণ্ট্ৰিটো সোমাব লাগে প্লাছ ইণ্ডিয়ান ভিজিটাৰ্ছৰ কাৰণে তেওঁলোকে প্ৰাইচ ৰাখিছে 25 ৰুপিজ আৰু ফৰেইনাৰ যদি আহে আপোনালোকে 300 টকা দিব লাগিব প্লাছ যদি আপোনালোকে কেমেৰা ৰিচিভ থানে মানে ভিডিঅ' কেমেৰাজ থাকে তাৰ কাৰণে 25 টকা দিব লাগে চ' এনেকুৱাকৈ এতিয়া মই গ্ৰেণ্ড এণ্ট্ৰিৰ পৰা সোমাইছোঁ ৱাও একচুৱেলি এইখিনি জেগাত মানে কি এণ্ট্ৰিটো অলপ বহুত মানে ক'ভিডৰ কাৰণে বহুত বহুত জেগা মানে টেম্পৰাৰিলি ক্ল'জ দেখাই আছে বাট ষ্টিল দিছ ইজ অ'পেন গ্ৰেট নিউজ ফাইনেলি এতিয়া মই আপোনালোকক কিছুমান বস্তু দেখাই আছোঁ এইবিলাক কিছুমান ইয়াতে মানে সৰু সৰু
বান্ধি থৈ দিছে, নাজানো চাগে মে বি ইটছ আ ফাউণ্টেইন, ফাউণ্টেইনৰ দৰে লাগিছে। চ' এইটো এটা ফাউণ্টেইন টাইপ লাগিছে, প্লাছ খুব ধুনীয়াকৈ গাৰ্ডেন বনাই থৈছে। প্লাছ মই আপোনাক যদি আৰু অলপ দূৰৰ পৰা দেখাওঁ, আৰু অলপ দূৰৰখিনি দেখাওঁ, চ' এইটো এনেকুৱাকৈ ইমান ধুনীয়াকৈ দেখা গৈ আছে, খুব বঢ়িয়া। প্লাছ মই আপোনালোকক আৰু ভিতৰত এতিয়া মই দেখাওঁ আৰু কি কি আছে। ক'ব গ'লে এইটো সৰু সুৰা পিকনিক স্পটো হয় আৰু অলপ লাভাৰ্ছ পইণ্টো হয়, বহুত লাভাৰ্ছ কাপলছ দেখা পাইছোঁ বহি আছে। ধুনীয়াকৈ ইয়াতে বহি লৈছোঁ, মোৰ পিছফেনে মেইন এণ্ট্ৰেঞ্চটো ৰাখিছোঁ, প্লাছ পুৰা গাৰ্ডেনটোৰ মাজত বহি লৈছোঁ, বঢ়িয়া আছে, ভিউ এটা চাই আছোঁ। প্লাছ লগত মই আপোনাক অলপ শানি ৱাৰ ৱাৰৰ মই অলপ ডিটেইলছ দিব বিচাৰোঁ। এই শানি ৱাৰ ৱাৰাটোৰ নামটো কেনেকৈ হ'ল? শানি ৱাৰ ৱাৰা, এইটো শানি ৱাৰ ৱাৰা শনিবাৰৰ এটা ৰেচিডেঞ্চ বুলি মাৰাঠীত কোৱা যায়। ৱাৰা মানে হ'ল এটা ফৰ্ট বা এটা ফৰ্টিফাইড ৰেচিডেঞ্চ। হা, এইটো 10th January 1730 বনাইছে আৰু সেইটো শনিবাৰ আছিলে। লগত যদি আপুনি আৰু অলপ ডিটেইলছত মই কৈ আছোঁ, 7th পেশ্বৱা বালাজী ৰাও দ্য ফাৰ্ষ্ট, তেওঁ যেন পেশ্বৱা আছিলে, মিনছ দ্য প্ৰাইম মিনিষ্টাৰ, তেওঁ ইয়াৰে উদঘাটনটো কৰিছে। লগত দ্য 5th মাৰাঠা কিং, হুজ নেম ৱাজ ছত্ৰপতি চাহু দ্য ফাৰ্ষ্ট, ই লেড দ্য ফাউণ্ডেশ্যন। আৰু ছত্ৰপতি চাহু ফৰ্ষ্ট একচুৱেলি ভোচলে ফেমিলিৰ পৰা আছিলে আৰু তেওঁৰ একচুৱেলি ৰাজ্যটো সাতাৰাত আছে। চ' ইয়াৰে অ'পেনিং চেৰিমনি যেতিয়া এইটো ইয়াৰ ফাৰ্ষ্ট কনষ্ট্ৰাকশ্যনৰ পাছত অ'পেনিং ষ্টাৰ্ট হৈছিল, তাৰ অ'পেনিং চেৰিমনিটো হৈছিল 22nd January। চ' ইট ৱাজ 1732, এতিয়া আমি আহিছোঁ 2021, চ' ইট ৱাজ লাইক আৰাউণ্ড 190 years আগো। ইয়াৰ এণ্টায়াৰ কনষ্ট্ৰাকশ্যনটো কমপ্লিট হৈছে 1745ত, অলমষ্ট 15 years লাগিছে ইয়াৰ কনষ্ট্ৰাকশ্যনটো শেষ কৰোঁতে। ইয়াৰ এণ্টায়াৰ কষ্ট অফ কনষ্ট্ৰাকশ্যন যদি চোৱা যায় আৰাউণ্ড 16,110 rupees লাগিছে। চ' তেতিয়া সময়ত 16,100 মানে এতিয়া সময়ত কিমান কাৰেঞ্চি হ'ব মই নাজানো, মই আইডিয়াও লগাব পৰা নাই তেতিয়া কাৰেঞ্চি কিমান ৱৰ্থ আছিলে। প্লাছ যদি ইয়াৰ আৰু অলপ হিষ্ট্ৰী মই কওঁ আপোনাক, তাৰ নেক্সট কনষ্ট্ৰাকশ্যন হোৱাৰ পাছত 70 years পেশ্বৱা চবে ইয়াতে ধুনীয়াকৈ আৰামত ৰুল কৰিছিলে। অলমষ্ট 7th পেশ্বৱাৰ পাছত যিমানকেইটা আৰু পেশ্বৱা আহিছিলে একদম লাষ্ট পেশ্বৱালৈ চবেই মানে ইয়াতে ধুনীয়াকৈ ৰুল কৰিছিলে। আৰু ইয়াৰে এটা বহুত ইম্পৰ্টেণ্ট এটা মই আপোনাক এটা ৱাৰৰ কথা এটা কৈ আছোঁ, দ্য 3rd এংলো মাৰাঠা ৱাৰ যিটো হৈছিলে, কাৰ কাৰ মাজত আইডিয়া লগাওকচোন। 3rd এংলো মাৰাঠা ৱাৰটো আপোনালোকে অলপ পঢ়িছে চাগে হিষ্ট্ৰীত, যেনেকৈ মৈশূৰ ৱাৰৰ কথা শুনিছে, ব্ৰিটিছসবে কিমান কি কি ৱাৰ কৰিছিল, প্লাছ এণ্টায়াৰ ব্ৰিটিছে কেনেকৈ পূৰা ইণ্ডিয়াখন কেপচাৰ কৰিলে, কাৰণ চব চাউথতো বেলেগ বেলেগ ৰজা আছিলে, নৰ্থতো বেলেগ বেলেগ ৰজা আছিলে, চ' চবকে তেওঁলোকে হাৰাব লগা হৈছে বা এলায়েন্স কৰিছে বা ছাবচিডিৰি এলায়েন্স দি কেনে হাৰাইছে বা ডক্ট্ৰাইন অফ লেপছ ইউজ কৰিছে, বেলেগ বেলেগ মানে কি আপোনাৰ ভাইচৰয়ছ আহিছিলে। যদি ভাইচৰয় ক'ব গ'লে ষ্টাৰ্ট চবতছে লাষ্ট ভাইচৰয় আমাৰ মনত আছে লৰ্ড মাউণ্টবেটেন, কিন্তু ফাৰ্ষ্ট ভাইচৰয় কোন আছিল? লৰ্ড কেনিং। চ' ভাইচৰয় কেনিঙে ফাৰ্ষ্ট ভাইচৰয় হ'ল আফটাৰ দ্য ৰিভল্ট অফ 1857। চ' ইয়াতে 3rd এংলো মাৰাঠা ৱাৰ আৰু বহুত এটা ইম্পৰ্টেণ্ট হিষ্ট্ৰী এটা আছে। চ' সেইটো ৱাৰ কিং বাজিৰাও দ্য 2nd আগেইনষ্ট দ্য ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী। এতিয়া ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী কিয় কৈ আছোঁ আপোনাক, কাৰণ 1857ৰ ৰিভল্টৰ পাছৰ পৰাহে কুইন ভিক্টৰিয়াই এণ্টায়াৰ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীটো এডমিনিষ্ট্ৰেটিভ প্লাছ পলিটিকেল পাৱাৰ্ছ যিবিলাক তেওঁলোকে কণ্ট্ৰলত ৰাখিছিলে, ট্ৰেডিং পাৱাৰ্ছ, মাৰ্চেণ্ট টেক্স পাৱাৰ্ছ বা যিবিলাক টেক্স লগাইছিলে ব্ৰিটিছে, চব নিজে কণ্ট্ৰলত লৈ ল'লে। সেইটো 1857ৰ ৰিভল্টৰ পাছত যেতিয়া কুইন্স প্ৰক্লেমেশ্যন 1858 ষ্টাৰ্ট হ'ল তাৰ পৰা লৈ ল'লে। কিন্তু তাৰ আগত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে মানে চবতে তেওঁলোকে ট্ৰেড বা এলায়েন্স কৰি ইণ্ডিয়াত আছিল। নেক্সট মই আপোনাক এটা 1828ৰ কাহিনী এটা কৈ আছোঁ। 1828ত শনিবাৰ বাৰত বহুত ডাঙৰ এটা জুই লাগিছিলে, এনেও আগতে সৰু সুৰা বহুত জুই লাগি থাকিছিলে, আপুনি দেখা পাইছে ইয়াতো মানে বহুতখিনি কিবা কিবি ঘৰ চৰ থকা যেন লাগে, কাৰণ মই যিখিনি জানিছোঁ পঢ়িছোঁ বা বুকত যিখিনি গম পাইছোঁ এইটো বহুতখিনি কিবা কিবি আছিল।
বাট এই জুই লাগি লাগি বহুতবাৰ জুই লাগিছে ইয়াতে, এই জুই লাগি লাগি বহুত বস্তু ডিষ্ট্ৰাকশ্যন হৈ গ'ল। খালি কি এতিয়া গভৰ্ণমেণ্টে বা আমাৰ ষ্টেট গভৰ্ণমেণ্টে, মহাৰাষ্ট্ৰ ষ্টেট গভৰ্ণমেণ্টে ইয়াতে অলপ গাৰ্ডেন হিচাপে ধুনীয়াকৈ পাব্লিকলি অ'পেন কৰি দিছে, যেনে ধুনীয়াকৈ আহিব পাৰে ফেমিলিজ, ফ্ৰেণ্ডছ, ৰিলেটিভছ, কাপলছ। কি ক'ম, নেচাৰেলো জুই লাগিছে, প্লাছ যুদ্ধও বহুত হৈছিলে, চ' তেনেকুৱাকৈ জুই টুই লাগি মেলি বহুতখিনি ফৰ্টিফিকেশ্যন শেষ হৈ গ'ল। খালি ছাইডৰ ৱালবোৰ এতিয়া বাকী আছে, সেইবিলাকো মানে কি আৰ্কিঅলজিকেল যোনবিলাক ষ্টেটছৰ ডিপাৰ্টমেণ্টছ আছে তেওঁলোকে বহুত ৰিন'ভেশ্যনছ কৰিছে, প্লাছ এণ্ট্ৰেঞ্চটো তেওঁলোকে ভালকৈ ৰাখিছে, এইটো এটলিষ্ট ভালকৈ থৈ দিছে। বাকী বহুত হিষ্ট্ৰী গায়ব হৈ গ'ল ইয়াতে। আগত যদি এইবিলাক যদি জুই টুই নালাগিলে হয় মানে বহুতখিনি আৰু আপোনালোকক বস্তু দেখাব পাৰিলোঁ হয়, বাট যিটো এতিয়া এক্সিষ্টিং হয় সেইখিনিতে আমি এতিয়া ফ'কাছ কৰি আছোঁ। এটা কথা কওঁ, অকলে ট্ৰেভেল কৰি মজাই বেলেগ। কোনো ৰেষ্ট্ৰিকশ্যনছ নাই, কোনো কোৱাটা মানুহো নাই, ক'ত গৈ আছোঁ কি কৰি আছোঁ কোনো একো নকয়, মজা। মই আপোনালোকক ইয়াৰে মানে এটা বহুত নিউ ইনফৰ্মেশ্যন এটা পালোঁ, ইয়াতে 5টা গেট আছে কিন্তু খালি নৰ্থ গেটটোহে খোলা আছে। এতিয়া নৰ্থ গেটটোৰ মহত্ব বা কি, নৰ্থ গেটটোৰ মহত্ব বা কি, এইটোৱে হ'ল যে নৰ্থ গেটটোৰ নাম হ'ল দিল্লী গেট। নামটো দিল্লী গেট কিয় হ'লে মানে আপোনালোকে মে বি আপোনালোকৰ মাইণ্ডত কুৱেশ্যন এটা আহিব পাৰে, কাৰণ পেশ্বৱা বাজিৰাও দ্য ফাৰ্ষ্টৰ বহুত এটা আশা আছিল যে যোনটো মোগল এম্পায়াৰ আছে তেওঁলোকৰ মেইন দুশ্মন বুলি তেওঁলোকে লৈ লৈছিলে। কাৰণ ঔৰংজেবৰ টাইমত মে বি ঔৰংজেব বহুত পাছত আহি কেনে বহুত উৎপাত কৰিলে, কিন্তু ঔৰংজেবে এণ্টায়াৰ ইণ্ডিয়া কনকাৰ কৰিব চেষ্টা কৰিছিলে। তাৰে আগৰ ৰজা যদি চোৱা যায় আকবৰ, জাহাংগীৰ, হুমায়ুন, শ্বাহজাহান, তেওঁলোকে মষ্ট প্ৰবেবলি তেওঁলোকে ছাডাৰ্ণ ইণ্ডিয়াত ইমান ইম্পৰ্টেঞ্চ দিয়া নাছিলে, কিন্তু ঔৰংজেবে ইয়াতে অলপ বেছি ইম্পৰ্টেঞ্চ দিলে। আৰু ঔৰংজেবৰ এটা বহুত নটি পলিচি এটা আছিলে, ই যোন জেগাতে কনকাৰ কৰে সেইটো জেগাত মানে যিমান আইডল ৱৰশ্বিপ বা সনাতন ধৰ্মৰ সেইটো টাইমৰ এক্সিষ্টেণ্ট আইডল ৱৰশ্বিপৰ যিমান টেম্পলছ আছিলে, নো মেটাৰ এইটো শিৱা টেম্পল হওক বা ইন্দ্ৰ টেম্পল হওক বা এনি আদাৰ গডছ, হিন্দুইজম গডছ, চ' তেওঁলোকৰ টেম্পলছবোৰ ভাঙি ই অলপ মছজিদ ক্ৰিয়েট কৰে, ইভেন সেই জেগাটোৰ নামো চেঞ্জ কৰি দিয়ে। চ' এইটো মানে কি এটা ডাৰ্ক হিষ্ট্ৰী ক'ব গ'লে, এতিয়া যোনটো সি সেইটো সময়ত ক্ৰিয়েট কৰিছিল বা তাৰ যোনটো আশা আছিল, চ' সেইটো সি নোৱাৰিলে। ফাইনেলি মাৰাঠা এম্পায়াৰ তাক ভালকৈ টক্কৰ দিলে, টক্কৰ দি কেনে বহুতবাৰ ঔৰংজেবে ইয়াতে ৱাৰো কৰিলে, বহুত বেলেগ বেলেগ ফৰ্টছো আছে যেনেকুৱা তোৰণা ফৰ্টছ, প্লাছ সিনহাগড় ফৰ্ট, সিনহাগড় ফৰ্টত আপুনি শিৱনেৰী ফৰ্ট বুলিও কোৱা যায়, চ' তেনেকুৱা ফৰ্টত বহুত আক্ৰমণ কৰিলে, ট্ৰিটি অফ পুৰন্দৰো ছাইন হ'ল, বহুত কাহিনী আছে, সেইবিলাক মই আপোনালোকক আৰু ক'ম। বাট এতিয়া মই আপোনালোকক শানিৱাৰাই কথা কৈ আছোঁ, এইটো খুব বঢ়িয়া জেগা। প্লাছ আৰু লগত মই আপোনাক এটা দৌৰৰ কথা ক'লোঁ, আৰু চাৰিটা দৌৰ আছে সেইটোৰ কথাও মই কওঁ। এটা খিৰিকী দৌৰ এটা আছে, খিৰিকী বুলি নাম দিছে, নাজানো তাৰে কাহিনীটো ৰহস্যটো নাজানো এইটো খিৰিকী বুলি কিয় কৈছে, কিন্তু এইটো এটা কেণ্টনমেণ্ট এৰিয়া, তাৰ সেইটো মানে কি সেইটো দৰ্জা দি যদি আপুনি ওলাই যায় কেণ্টনমেণ্ট এৰিয়াটো পাব। প্লাছ নাৰায়ণ গেট এটাও আছে, এই নাৰায়ণ গেটটো নাৰায়ণ ৰাও দ্য ফাৰ্ষ্ট যোনটো 17 ইয়াৰৰ ল'ৰা এটা ইয়াং পেশ্বৱা হৈছিলে, সি ফাউণ্টেইন এটাত পৰি কেনে মৰি গ'ল। So he was the youngest Peshwa, aru he was the youngest Peshwa even to die as per my knowledge. So he fountain to puri mori also tar name ot eta Narayan Rao darwaja ta thoise tar name Narayan darwaja boli. Logot Mastani gate ata ase, Mastani gate Peshwa ite Mastani gate sa Peshwa boli ma kolu apnalage gom paise sage, eta Peshwa Baji Rao first or wife asil Mastani, আপোনালোকে চিনেমাখন চাইছে চাগে বাজিৰাও মস্তানী দ্য ফাৰ্ষ্ট। চ' বাজিৰাও মস্তানী, চ' তেওঁলোকৰ লাভ ষ্টৰিটো মানে ছুপাৰ হিট আছিল তেতিয়াটো, চ' তাৰ কাৰণে এতিয়া বলিউডত চিনেমাও বনাই দিলে। চ' মস্তানী গেট এটা আছে ইন ৰিমেম্বৰেঞ্চ অফ লেট মস্তানী ৱাইফ অফ বাজিৰাও দ্য ফাৰ্ষ্ট, ঠিক আছে। আৰু এটা গণপতি গেট আছে, এতিয়া আপোনালোকে জানে গণপতি কিয় দিছে, কাৰণ ছাউথ ইণ্ডিয়াত মষ্টলি মহাৰাষ্ট্ৰ এৰিয়াত
गणेश इज वर्शिप एट द एज अ टॉप मोस्ट गॉड नो मैटर ही इज अ कमर्शियल गॉड मानुहे बिजनेस क्षेत्र गणेशक बेसि माने बट प्राय मानुहे एते गणेश पूजा बहुत करे प्लस गणपति फेस्टिवल इते बहुत धूमधाम से होय बहुत बैंड बाजा बारात आमार जेनका गुवाहाटीत बा अहोमत दुर्गा पूजा बा कोलकाता दुर्गा पूजा जेनका होय तेनको आमार इयातो पुणे महाराष्ट्र नासिक एनेखिनि जगत माने जदि आपुनि साय कोस्टल एरियाज बुरत प्राय माने गणपति पूजा बहुत जबरदस्त होय गडको एटा रेस्पेक्ट दिकने गणपति दौरटाव दिसे এইবিলাক ফুটাবোৰৰ পৰা টপবোৰ থৈ দিছিলে যেতিয়া মানে এনিমি বা দুশ্মনবোৰ যেতিয়া আহে সেই টপবোৰে দি কেনে এই ফুটাবোৰেদি হামলা কৰে চ' এই ফৰ্টিফিকেশ্যনটো অনলি খালী পাথৰেদি বা এনেকুৱা কৰি খাৰা কৰি বনোৱা নাই ইভেন হোলছ কিছুমানো এনেকুৱা থৈছে যে সেই হোলছবোৰৰ পৰা তেওঁলোকে টপ দি কেনে এনিমি টেৰিটৰি যোনে মানে ইনভেজন কৰিব আহিছে বা ইনভেইট কৰিব আহিছে তেওঁলোকক হামলা কৰি ইয়াৰ পৰা নিজৰ টেৰিটৰিখিনি বা নিজৰ ৰাজ্যটো চম্ভালি ৰাখিবৰ কাৰণে ইমানখিনি ফেচিলিটিজ তেওঁলোকে থৈ দিছিল ডেম ষ্ট্ৰং ফৰ্টিফিকেশ্যন উইথ ফুল অফ পাৱাৰ ষ্ট্ৰং ৱালছ একদম কাৰা কাৰা ৱাল এতিয়া নাজানো এইবিলাক কিহেদি বনাইছে মই ইমানটো ব্ৰিক ইঞ্জিনিয়াৰিং মই নাজানো বাট ষ্টিল ইটছ ওৱান অফ দ্য মানে ফেচিনেটিং প্লেচেছ আই হেভ এভাৰ ভিজিটেড মই ইভেন আগ্ৰা দিল্লীও ট্ৰেভেল কৰিছোঁ তাতো এনেকুৱা ফৰ্টছ পাইছোঁ তাতো এনেকুৱা চুৰং বনোৱা থকা দেখা পাইছোঁ য'ত মানে তেওঁলোকে এইবিলাক মানে তীৰ বা চব তীৰ মাৰে তাৰপৰা আৰু লগত টোপ মাৰিবৰ কাৰণে তেওঁলোকে মানে এইবিলাক বনাই থৈ দিছে যোন যোনবিলাক এনিমিজবোৰ আহে তেওঁলোকক ভালকৈ প্ৰেচাৰ দি কেনে জানো তেওঁলোকে তহঁতে আক্ৰমণ কৰিব নোৱাৰোঁ তেনেকুৱাকৈ তেওঁলোকে বঢ়িয়াখিনি নিজে এইটো ফৰ্টিফিকেশ্যন কৰি থৈ দিছে আপোনালোকে এই জালিটো দেখা পাইছেনে আৰু ইমান ডাঙৰ ফৰ্টটোৰ ওপৰৰখিনি দেখা পাইছেনে এইটো পূৰা ৱালটো চ' তেওঁলোকে নিজৰ সৈন্যবোৰ এই ভিতৰেদি কেনে পঠাই প্লাছ তেওঁলোকে ইমান মোটাকৈ দেৱালটো বনোৱা নাই ভিতৰতো তেওঁলোকে নিজৰ সৈন্যবোৰ ৰাখে এট দ্য টাইম অফ ৱাৰ যুদ্ধৰ যেতিয়া পৰিৱেশটো সৃষ্টি হয় তেওঁলোকে এইটো ডাবল ৱাল ছিষ্টেম বনাইছে প্লাছ মাজত তেওঁলোকে গেপ থৈছে চ' এতিয়া তেওঁলোকে এইটো লক কৰি থৈ দিছে আমাক চাগে সোমাব নিদিয়ে মে বি ফৰ চাম আদাৰ ৰিজনছ বাট ক'ব নোৱাৰোঁ বাট এইটো বহুত এটা ইণ্টাৰেষ্টিং বস্তু এটা ইয়াতে আহি দেখা পালোঁ যিহেতু মই ইমানখিনি ঘূৰিলোঁ চবতে এই গ্ৰিলকেইটা দেখা পাই আছিলোঁ বাট সেই গ্ৰিলকেইটাত মই গুৰুত্ব দিয়া নাছিলোঁ এতিয়া মই গ্ৰিলটো দি চালোঁ যে হয় এম্পটি এতিয়া চাওক না ইক' হৈ আছে হেল্ল' হেল্ল' মানে টোটেলি ইক' চাগে দেৰ ইজ এন এণ্ট্ৰি যদি ক'ৰবাত আছে এক্সিটো ক'ৰবাত থাকিব চ' বহুত ইণ্টাৰেষ্টিংলি চানিৱাৰ ৱাৰাটো বহুত বনোৱা গৈছে চ' সেইকাৰণে পেশ্বৱা চৱৰ সেইটো আবৰ বুলি কোৱা যায় কাৰণ ইয়াতে পেশ্বৱা চৱে থাকিছিলে আৰু তেওঁলোকেও থকাৰ সময়তো পূৰা ছিকিউৰিটিটো পূৰা বনাই লৈছিলে জানো কোনোৱে কোনোফালৰ পৰাই মানে তেওঁলোকক পটকে এক জোকাতে ইনভেইট কৰিব নোৱাৰে দে আৰ টোটেলি ৰেডি উইথ দেৰ আৰ্মি ইট ইজ ফেচিনেটিং একচুৱেলি ক'ত যায় এইটো জাষ্ট আজিৰ দিনটো পাৰ্ট ওৱানহে পাৰ্ট টু আৰু চাবলৈ বাকী আছে চাই থাকিব ভাল পাব আৰু লগত লাইক এণ্ড ছাবস্ক্ৰাইব কৰি থাকিব।